নমস্কার সুপার প্রাইমলৰ স্বাগতম ষ্টুডিঅত পুবালি শর্মা ইডিৰ কাৰ্যালয়ৰ পৰা উলাল তামান্না ভাটিয়া 7 ঘণ্টা জেৰাৰ অন্তত ইডিয়ে যাবলৈ দিলে অভিনেত্রী গৰাকীক আজি নিখা গুৱাহাটীতে কটাব বলিউডৰ অভিনেত্রী তামান্না ভাটিয়াই হোটেল ৰেডিশন ব্লুত নিখা কটাব তামান্নাই দিনৰ 2 বজাৰ পৰা বাহুবলী খ্যাত তামান্নাক নিখা 9 বজালৈ জেৰা কৰে ইডিয়ে আৰু আজি এই মুম্বাইলৈ যোৱাৰ কথা আছিল বলিউড অভিনেত্রী গৰাকীৰ ইডিৰ দীঘলীয়া জেৰাৰ বাবে আজি ঘূৰি যাব নোৱাৰিলে তামান্না মহাদেৱ বেটিং এপৰ গুছৰত ইডিয়ে জেৰা চলাই তামান্না ভাটিয়াক পূৰ্বেও কেইবাবাৰো ইডিয়ে সমন জাৰি কৰিছিল তামান্নাক পিতৃ-মাতৃৰ সৈতে গুৱাহাটীৰ ইডিৰ কাৰ্যালয়ত উপস্থিত হৈছিল তামান্না কাইলৈ পুৱা কামাখ্যা মন্দিৰ দৰ্শন কৰিব মুখময়ী অভিনেত্ৰীগৰাকীয়ে আৰু 7 ঘণ্টা 1 ঘণ্টা 2 ঘণ্টা নহয় 7 ঘণ্টীয়া জোৰা 7 ঘণ্টীয়া দীঘলীয়া এক জেৰাৰ অন্তত ইতিমধ্যে ইডিয়ে যাবলৈ দিছে তামান্না ভাটিয়াক আজিয়ে অভিনেত্রীগৰাকী পুনৰ উভতি যোৱাৰ কথা আছিল তেওঁৰ ফ্লাইটো বুক হৈ আছিল কিন্তু ইডিৰ যিহেতুকে জেৰা দীঘলীয়া হ'ল 7 ঘণ্টা ধৰি ইডিয়ে জেৰা চলালে তামান্না ভাটিয়া আৰু তেওঁৰ পিতৃক যাৰ বাবে দীঘলীয়া জেৰাৰ বাবে তেওঁ উভতি যাব নোৱাৰিলে গতিকে আজি নিশাটো তেওঁ ৰেডিশ্যন ব্লুতে কটাব বুলি জানিব পৰা গৈছে আৰু কাইলৈ পুৱা তেওঁ কামাখ্যা মন্দিৰ দৰ্শন কৰিব বুলি জানিব পৰা গৈছে এক গোচৰত এক অভিযোগত তেওঁ অভিযুক্ত হৈছিল এটা ক্রিকেট এপৰ জুৱা এটা ক্রিকেট জুৱা এপ তেওঁ প্ৰমোচন কৰিছিল আৰু সেই প্ৰমোচন কৰাৰ বাবে তেওঁক ইডিৰ ৰুখৰ সন্মুখীন হ'বলগীয়া হৈছিল তামান্না ভাটিয়া ইডিৰ ৰুখৰ সন্মুখীন হৈছিল যাৰ বাবে আজি গুৱাহাটীৰ ইডিৰ কাৰ্যালয়ত আহি তামান্না ভাটিয়া উপস্থিত হ'বলগীয়া হৈছে বিগত এপ্ৰিল মাহতেই তেওঁক চমন জাৰি কৰা হৈছিল এপ্ৰিল মাহৰ পৰাই ইডিয়ে জেৰাৰ বাবে তেওঁক চমন জাৰি কৰি আছিল কিন্তু ইডিৰ জেৰা তেওঁ বাৰম্বাৰ নাকচ কৰিছিল বাৰম্বাৰ নস্যাৎ কৰিছিল যাৰ বাবে আজি তেওঁ অবশেষত আহি খ্ৰীষ্টান বস্তিস্থিত যি ইডিৰ কাৰ্যালয়তে উপস্থিত হ'ল তেওঁক জেৰা কৰা হ'ল সম্পূৰ্ণ 7 ঘণ্টা জোৰা জেৰাৰ অন্তত ইতিমধ্যে যাবলগীয়া হৈছে অভিনেত্ৰীগৰাকী এই মুহূৰ্তত তামান্না ভাটিয়াৰ গাড়ী চালকৰ মন্তব্য আছে শুনাই ল'ব বিচাৰিছোঁ ইয়াৰ পৰা ৰেডিশ্যনত যাব তাতে থাকিব হয় তাতে থাকিব তারপরে কালি তেওঁলোকে কি করে তো গম নাপা নকয় নহয় আমাক এবিলাক কথা কি কয় সেইটো মই গম নাপাওঁ কাইলৈ সেইটোতো মই গম নাপাওঁ আপোনাৰ লগত কোন কোন আহিছিলে গাড়ীখনত মোৰ লগত তেওঁ বাপেক আছে মাক আছে আৰু তামান্না ভাটিয়া আছে নাই মোৰ গাড়ী গুৱাহাটীৰ পৰাই দিছে তেওঁলোকৰ কোনোবা মানুহ আছে ইয়াতে দিছে হয় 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 মই আজি ৰাতিপুৱা মানে এয়াৰপৰ্ট গৈছোঁ 9 বজাত ঘৰৰ পৰা আৰু ইয়াতে আহিছোঁ 1:40 11:50 মোটামুটি মই উঠাইছোঁ আৰু এয়াৰপৰ্টৰ পৰা কি কয় সেইটো মোক নকয় পাৰ্চনেলি কথা ইমান ডাঙৰ মানুহ সেইবিলাক আৰু আমাক ক'ত ক'ব নহয় জানো মাক অকণমান মানে ভৰিৰ প্ৰব্লেম আছে উঠাই মেলা অকণমান কৰিব টান পায় সেইকাৰণে মই দিনটো গাড়ীতে এ চি লগাই লগাই বহাই ৰাখিছোঁ নাই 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 সেইবিলাক আমাৰ লগত নাপাতে কেনেকৈ পাতিব নহয় জানো নাই নাই একো হোৱা নাই মই সেইটো ভবা নাই তেওঁৰ মাক বাপেক আহিব বুলিহে কৈছিলোঁ পিছতে তেওঁক দেখা পালোঁ ৰেচপেক্ট দিছোঁ যিখিনি মোৰ ফালৰ পৰা সন্মান দিব লগা আছে দিছোঁ লৈ আহিছোঁ সেই মানে কথা আৰু ইডিৰ জেৰা সন্দৰ্ভত আমি সবিশেষ জানিবলৈ চেষ্টা কৰি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক দীপাংকৰৰ সৈতে দীপাংকৰ 7 ঘণ্টা ধৰি জেৰা চলিল তামান্না ভাটিয়াৰ সৈতে এই জেৰাত তামান্নাই কিবা সবিশেষ উল্লেখ কৰিছে নেকি পোৱালি চাওক 1-2 ঘণ্টা নহয় হয় আপুনি উল্লেখ কৰিছে যে প্ৰায় 2 বজাৰ পৰা নিশা 9 বজালৈকে আৰু 9:15 মুম্বাই অভিমুখে ফ্লাইট আছিলে তামান্নাৰ কিন্তু দুৰ্ভাগ্যবশতঃ খুব দীঘলীয়া জেৰা হোৱাৰ বাবে কিন্তু তামান্না আজি মুম্বাইলৈ উভতিব নোৱাৰিলে যাৰ বাবে তেওঁলোকে পূৰ্বতে বুকিং কৰি থোৱা নিশা কটাবৰ বাবে তেওঁলোকে ৰেডিশ্যন ব্লুত হোটেল বুক কৰিছিলে আৰু জানিব পৰা মতে পুৱা তেওঁলোকে কামাখ্যা মন্দিৰ দৰ্শন কৰিব কিন্তু সুদীৰ্ঘ 7 ঘণ্টা সময় জেৰা যিটো চলিছিল সেই জেৰাত কিন্তু এটা কথা আমি উল্লেখ কৰিছোঁ যে তেওঁৰ ষ্টেটমেণ্ট লোৱা হৈছিল অৰ্থাৎ যি সুদীৰ্ঘ 1 বছৰ পূৰ্বৰে পৰা এই যিটো মহাদেৱ বেটিং এপৰ নামত যিটো এটা ব্যাগুম কেলেংকাৰী সংঘটিত হৈছিল দেশ জোকাৰি যোৱা এটা কেলেংকাৰী যিটো কেলেংকাৰীত নাম সাঙুৰ খাইছিল কেইবাগৰাকীও জনপ্ৰিয় বলিউড তথা দক্ষিণাত্যৰ কেইবাগৰাকীও মহোমহী অভিনেতা অভিনেত্ৰীৰ এই গোটেই কেলেংকাৰীটিত নাম সাঙুৰ খাইছিল সঞ্জয় দত্তৰ কিন্তু সঞ্জয় দত্তই কিন্তু কেইবাবাৰো মুম্বাইৰ ইডিৰ কাৰ্যালয়ত তেওঁ জেৰাৰ সন্মুখীন হৈছে কিন্তু যিগৰাকী তামান্না ভাটিয়া তেওঁ কিন্তু এবাৰো কিন্তু ইডিৰ তেওঁ মুখামুখি নহ'ল জেৰাৰ তেওঁ মুখামুখি হ'বলৈ আনকি প্ৰয়াসো নচলালে আমি যিখিনি মনত আছে আমাৰ যে 22 এপ্ৰিল অৰ্থাৎ সুদীৰ্ঘ 6 মাহ পূৰ্বে
মহারাষ্ট্র অর্থাৎ মুম্বাইর ইডির কার্যালয় ফল সমন জারি করা হয়েছিল। তারপর মে মাহত আনকি ইডির কার্যালয় মতাই আনি পুনের সমন জারি করা হয়েছিল। কিন্তু বারম্বার ইডির কার্যালয়ের গোটাই বিষয়ট নস্যাত করে দীঘলীয়াভাবে আঁতরি থাকা দেখি পাওয়া গেছিল। কিন্তু শেহতাক মুম্বাইর যে ক্রাউড বা মুম্বাইর যেটা মিডিয়ার যেটা দেখি পাওয়া যায় একটা আগ্রাসন, সেই আগ্রাসনের হয়তো গুয়াহাটিক বাছনি করে লৈছিল, যার হয়তো বাছনি করে গুয়াহাটির ইডির কার্যালয় অতি গোপনে আহি নিজকে ধরা দিছিল। আজি জানি পড়া মতে দুপুরিয়া প্রায় এক বজাত গুয়াহাটি বিমানবন্দর বিমানের অবতরণ করে। তারপর আমি সংগত দেখবলে পাইছিল সঙ্গী হিসাবে পিতৃ মাতৃ আনকি আন এগারী বান্ধবীকে আমি দেখবলে পাইছিল। কিন্তু গোটেই যে পরিক্রমা চা যেতে যাব তাহলে প্রায় এটা বাজি পঞ্চল্লিশ মিনিটত গুয়াহাটির খ্রিস্টান বস্তিত থাকা ইডির যে কার্যালয় সেই কার্যালয়ত আহি নিজকে ধরা দিছিল আর দীঘলীয়া জেরার সম্মুখীন হয়েছিল। আর বিশেষকৈ এই গোটেই যে মহাদেব বেটিং এপর যে কেলেঙ্কারি সেই কেলেঙ্কারিট নিজকে প্রমোশন করেছিল। বিভিন্ন দর্শক বিভিন্ন লোকের যেটু এটা এই কেলেঙ্কারিত নাম সাঙুর খাইছিলেন বিভিন্নজনের, তার ভিতর কিন্তু এই বিজ্ঞাপনত কিন্তু বিশেষকৈ মহানুমহী অভিনেত্রীগুলো আমি অবস্থিতি দেখিছিল। গতিকে তেওঁর নামও সাঙুর খাইছিল। গতিকে আজি স্টেটমেন্ট দিছে আর স্টেটমেন্ট দিয়ার বাবে যেটু কম সময় প্রয়োজন হবো বলে পূর্বত একটা অনুমান করে মুম্বাইরপরা ইভিনিং ফ্লাইট এখনের টিকট কাটিও আনকি বুকিং করে রাখিছিল। কিন্তু আচরিত খুব দীঘলীয়া হল গোটাই তদন্ত প্রক্রিয়া খুব এই জেরাটো আর সাত ঘন্টা সময় ইডির সম্মুখত হয়তো বিভিন্ন তথ্য প্রকাশ করেছে। আর সেই ভিত্তিত আর একটা জানি পড়া মতে ভিডিও কনফারেন্স হয়েছিল মুম্বাইর যেটু ইডির কার্যালয় আছে সেই কার্যালয়ের সঙ্গে গুয়াহাটির কার্যালয় থাকা যে শীর্ষ বিষয়া আসে সেই বিষয়ার উপস্থিতিত ভিডিও কনফারেন্সিংয়ের জড়িয়ে গোটাই জেরার গোটাই বিষয়টি এক প্রকার স্পষ্টীকরণ দিছিল। গতি স্টেটমেন্ট দিয়া হল আর নিশা আজি রেডিশন ব্লুত কটাব। আর পূবালি জানিব পারিছো যে রাতেপার ভাগত কামাখ্যা মন্দিরত যাব, কামাখ্যা মন্দির দর্শন করে হয়তো নিশ্চয় যদি ডাইরেক্ট ফ্লাইট নলয় হয়তো বিয়লি পাঁচ বজালে গুয়াহাটিতে থাকি লাগিব, কারণ মুম্বাইল যখন অন্তিম ফ্লাইট থাকে সেয়া হয়েছে সন্ধ্যা পাঁচ বজাত। গতি বিয়লি পাঁচ বজাত যদি মুম্বাইল উভতি যায় নতুবা যদি ফ্লাইট চেঞ্জ করে মুম্বাইল যায় তাহলে হয়তো দিনের ভাগতে গুয়াহাটির রওনা হব। কিন্তু আটাইতক ডর কথা যে মিডিয়ার ক্রাউড কম থাকবে বলে বাছনি গুয়াহাটী মহানগরীত আহি কিন্তু যেতিয়া তেও ওলাই আহিছিলে ইডি কার্যালয়ের সাংঘাতিকভাবে কিন্তু আমি দেখিছিল যে ন্যাশনাল মিডিয়ায় হোক বা আমার রাজ্যের কেবাটাও আগশাড়ির মিডিয়া চ্যানেলে হোক বা পোর্টেল সাংবাদিকে কিন্তু এক প্রকার ভিড় করে প্রশ্ন করেছিল। কিন্তু কোনো উত্তর দিয়া নাছিলে, সাধারণ স্বভাবসুলভভাবে লিফটের ওলাই আহি গ্রাউন্ড ফ্লোরের আহি নিজের বাহনখন উঠি পোনপটিয়াক হোটেলের রওনা হয়েছে। আর আমি দেখিছিল যে দিসপুর স্থানীয় দিসপুর আরক্ষী আর ভঙ্গাখর আরক্ষীর আমি উপস্থিতি দেখিছিল আর খুব কটকটিয়া নিরাপত্তা ব্যবস্থার মাজেরে মর্মী অভিনেত্রীগীক পোনপটিয়াক হোটেলের লো যাওয়া হয়েছে। গতি এই জেরাত কি কৈছে পরবর্তী কিছু আপডেট থাকিব আমি আমার বিশিষ্ট সূত্রের কিছু তথ্য লাভ করবলে সক্ষম হম। কিন্তু মুম্বাইত উপস্থিত নহয় গুয়াহাটিক বাছনি করেছিল যাতে মিডিয়ার ক্রাউড বা এই গোটেই যাতে কেলেঙ্কারিত উপস্থিত থাকার বিষয়টি যাতে প্রচার নহোক এই ধরনের বিষয়ের মাজত থাকি কিন্তু এইগারী তামান্নাই অতি গোপনে যে চালাকামি যে চতুরামি দেখাবলে চেষ্টা করেছিল কিন্তু সেয়া কোনোপধ্যে কিন্তু গ্রহণযোগ্য নহল, গোটেই বিষয়টি এক প্রকার প্রচার হল। তারপর আজি নিশাটো গুয়াহাটিত কটায় কাইলে পুনের মুম্বাইলে যাব। গতি মুম্বাই এয়ারপোর্টতো যে ন্যাশনাল মিডিয়ার সাংবাদিক রয়ে থাকিব, প্রশ্ন সুদিব, কি প্রশ্ন উত্তর দিয়ে গোটেই বিষয়টি লক্ষণীয় হব। নিশ্চয় দীপাঙ্কর আপনার ধন্যবাদ জানাইছো ইডির এই জেরা সন্দর্ভত সবিশেষ জানার বাবে। আর ইতিমধ্যে দীপাঙ্করে উল্লেখ করেছে যে খুব আসলতে মিডিয়ার যে ক্রাউড আছে মুম্বাইত সেই মিডিয়ার ক্রাউডের বাঁচি থাকি বিচারিছিল, আসলে দূরত থাকিব বিচারিছিল, কিন্তু সেয়া সম্ভব হয়ে নিছিল। গুয়াহাটীত দেখবলে পোৱা গল প্রতিটো আগশাড়ির সংবাদ মাধ্যমে গৈ ভিড় করলে সেই ইডির কার্যালয়ের সম্মুখত আর লিফটেরপরাও খুব একদম কটকটিয়া নিরাপত্তার মাজেহে বাহনখনলে লৈ অনা হল। কিন্তু তামান্নাই কোনো ধরনের উত্তর দিয়া নাই মিডিয়াক আর এনেদরে বাহনখনত উঠি যখন হোটেল বুক করেছিল রেডিশন ব্লু অভিমুখে রওনা হয়েছে। কাতি বিহুর আনন্দর মাজতে কাজিরঙাত অঘটন, ঐরাবত হোটেলের সম্মুখত শিহরণকারী দুর্ঘটনা, তীব্রবেগী অচিনাক্ত বাহনে মহতিয়াই নিলে পথচারী, সিসি ক্যামেরাত বন্দী হয়েছে দুর্ঘটনার সমগ্র দৃশ্য, গুরুতরভাবে আহত হয়েছে কহরার মনোজ আলী নামের এজন লোক, উন্নত চিকিৎসার বাবে মনোজ আলীক যোরহাট মেডিকেল কলেজ হাসপাতাল প্রেরণ করা হয়েছে।
মঙ্গলদৈত এগৰাকী মহিলা আৰক্ষী বিষয়াই এজন ৰোগীক অপদস্থ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। পত্নীৰ এজাহাৰৰ ভিত্তিত ৰাজীৱ ডেকা নামৰ এজন ৰোগীক মঙ্গলদৈ সদৰ থানাৰ মহিলা আৰক্ষী বিষয়া লিপিকা চুতিয়াই ঘৰৰ পৰা চুচৰাই থানালৈ অনাৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন কৰিলে পৰিয়াল আৰু স্থানীয় একাংশই। কিডনীৰ অসুস্থতাত ভোগা ৰাজীৱ ডেকা নামৰ লোকজনে এই ঘটনাৰ কিছু সময় পূৰ্বে ডায়েলাইছিছ কৰি হাস্পতালৰ পৰা ঘৰ পাইছিল। সেই সময়তে আৰক্ষীয়ে ৰাজীৱ ডেকাক চুচৰাই থানালৈ অনাৰ চেষ্টা কৰাত গুৰুতৰভাৱে অসুস্থ হৈ পৰিছে লোকজন। পিছত ৰাজীৱ ডেকাক স্থানীয় লোকে এম্বুলেঞ্চ যোগে মঙ্গলদৈ অসামৰিক চিকিৎসালয়লৈ নিয়ে যদিও অৱস্থা সংকটজনক হোৱাত গুৱাহাটী মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰে। আপুনি যে বেবীটো গপচকে আহি লৈ গৈছে, আপুনি দিব্যাংশ মানুহ এজন হৈ মানুহখিনি আমাৰ দেউতা আছে, ককা আছে, কোন আছে, যোনে নহওক আপুনি ই অকল চাওক, গাঁৱৰ মানুহ আছে, গাঁওবুঢ়া আছে, বেয়া ভাল কোন আছে, ৰিলিজ হোৱাৰ পিছত এই ল'ৰাটো আহিল ঘৰত, অহাৰ পিছত এই থানাৰ পৰা ফোন কৰিছে, কৰাৰ পিছত ল'ৰাটো লৈ যাব লাগে। মোৰ ভাইটিটো আগতে ভালে সুস্থ আছিল, ভাইটিটোৰ নাম ৰাজীৱ ডেকা, ভাইটিটো সুস্থই আছিল। তেতিয়া এটা ছোৱালী পলাই আনিছিলে নিৰ্মালী ডেকা বুলি, হোটেলত ঘৰ তেওঁ, তাৰপিছত আহি তাৰ কিডনী দুটা বেয়া হ'ল, মানে ডেমেজ হৈছে, বা ডায়েলিছিছ কৰি থাকিব লাগে। মোৰ ভাইটি ডায়েলিছিছ কৰি থাকিব লাগে, ডায়েলিছিছ কৰি থকাত তেওঁ কইনা যি নিৰ্মালী, নিৰ্মালী এটা পৰকীয়া প্ৰেমত আবদ্ধ হ'ল, মানে কুশল বৰুৱা নামৰ ল'ৰা এটাত, এই আমাৰ ইয়াৰে কুশল বৰুৱা, মেডিকেল লৈ গ'লোঁ। লৈ যোৱাৰ তাৰপিছত ডায়েলিছিছ কৰি আমি আহি নাপাওঁতে তেওঁ ইয়াৰ পৰা কাকো নোকোৱাকৈ গুচি গৈছে। গুচি যায় তেওঁ থানাত এজাহাৰ দিয়া বুলি কৈছে, দিয়া থানাৰ মানুহে তাক বোলে ফোন কৰিছে, ফোন কৰাত সি কৈছে, বাইদেউ মই জাষ্ট ঘৰ পাইছোঁ, মই এতিয়া ডায়েলিছিছ অৱস্থাত আছোঁ, মই লৰিব নোৱাৰিম, মোৰ অৱস্থা এনেকৈ আহিল, মই এতিয়া যাব নোৱাৰিম। তেতিয়া তেওঁলোকে কৈছে বোলে আমি যাই হ'লেও ল'ব লৈ আহিব লাগিব, ঠিক আছে আহক বুলি কৈছে। আহি বুলি কোৱাৰ পিছত লিপিকা চুতীয়া বুলি এজন বাইদেউ আহিছে, বাইদেউজনৰ এনেকুৱা ব্যৱহাৰ, মানে মই ভিডিঅ' কৰি দিছোঁ আপোনালোকক দিম, আহিছে, আহি একো সোধপোছ নাই, বাচ্চাটো ট্ৰেক্টৰত বহি আছে, ট্ৰেক্টৰটোত পৰা থাপ মাৰি ধৰি বাচ্চাটো লৈ যাব বিচাৰিছে। মই তেতিয়া কৈছোঁ ৰ'বচোন, ৰ'ব বাইদেউ, তেনেকৈ নহয় নহয়, আপুনি বহকচোন, এজন ভাল মানুহ হিচাপে আহক, বহক, কথাখিনি জানি লওক, জানি লৈ বাচ্চাটো টানি লৈ যাওক। তাৰপিছত ঘপককৈ তেওঁ মানে বাচ্চাটো লৈ গৈছে, তেওঁ মানে সোধপোছ নাই আৰু, তেওঁ হিৰত আহিছে, আহি তাৰপিছত টানি ধুই নিব, মই ক'লোঁ ৰ'ব বাইদেউ, সেনেকৈ নিব নোৱাৰে, দেউতা আছে, গাম্বুৰা চাম্বুৰা আছে, এইখিনি আপোনাক চমজাই দিওঁ, দেউতাহঁতক আহক, এনেকৈ মই ভিডিঅ'টো কৰিব খোজোঁতে তেওঁ মানে মোক এনেকুৱা ঠেলা গোটা কৰিছে তেওঁ। মই কৈছোঁ মোক আপুনি ঠেলা গোটা কি কৈছোঁ, মইতো অপৰাধী নহয়, মইতো কোনো মানুহ মাৰি থকা নাই, আপুনি সেনেকৈ যো জবস্তি কৰিব নোৱাৰে নহয়, আপুনি এটা ডিফেন্সৰ মানুহ কিয় যো জবস্তি কৰিছে। তাৰপিছত সেইখিনি কথা কোৱাৰ পিছত তেওঁ মানে মোৰ মোবাইলটো কাঢ়িব বিচাৰিছে, মই মোবাইলটো নিদিলোঁ, মোৰটো ৰাখি দিলোঁ, দিয়াত ভাইটিটো মোবাইল কাঢ়ি ল'লে, ভাইটিটো মানে যেতিয়া পৰি আছিল ইয়াত, তাৰপিছত ভাইটিটো মোবাইলটো বেলেগ এজন ভিডিঅ' কৰিছিল, ভাইটিটো মোবাইল কাঢ়ি ল'লে। তাৰপিছত তাতে আকৌ যিখিনি মানে প্ৰুফ আছে, যেই যে পৰকীয়া প্ৰেমৰ প্ৰুফখিনি তাত মোবাইলটোত আছে, মানে সেইকাৰণে সি মোবাইলটো দিব বিচাৰে, আল্টিমেটলি পুলিচৰ লগত তাই আছে, তাক তাইটো ডিলিট কৰি দিব পাৰে মোবাইলটোৰ পৰা, দিব খোজা নাই। তাৰপিছত তাই বাইদেউটো এনেকুৱা জোৰ জবৰদস্তি কৰিছে মোৰ ভাইটিটোক, ৰাস্তালৈ টানি নি উলংগ কৰি লৈ তাই এনেকুৱা খোচা মাৰি ধৰিছে, আৰু ডায়েলিছিছ কৰা হাতখনৰ এই কেন্দুলা চেন্দুলা এৰে তেজ দি ৰঙলী বঙলী। জাষ্ট আমি যোনে ভিডিঅ' কৰিব খোজোঁ, বাইদেউ এটাই ৱাৰ্ণিং দিছে, যোনে ভিডিঅ' কৰে তাকে গুলিয়ে মাৰিম। চাৰি পৃষ্ঠাৰ চিঠি লিখি ঘৰৰ পৰা নিৰুদ্দিষ্ট হ'ল প্ৰাক্তন ছাত্ৰনেতা লিখন বৰুৱা। প্ৰাক্তন ছাত্ৰনেতা লিখন বৰুৱা আলফা স্বাধীনলৈ যোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। চাৰি পৃষ্ঠাৰ চিঠি লিখি ঘৰৰ পৰা নিৰুদ্দিষ্ট হৈছে লিখন বৰুৱা। লিখন বৰুৱা ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি। 2021ত অসম জাতীয় পৰিষদৰ লাহোৱাল সমষ্টিৰ প্ৰাৰ্থী আছিল লিখন বৰুৱা। ৰহমৰীয়াস্থিত নিজা ঘৰৰ পৰাই 10 দিনে নিৰুদ্দিষ্ট হৈ আছে লিখন। 2021ত নিৰ্বাচনত পৰাজিত হৈ 2023ত বিজেপিত যোগদান কৰিছিল লিখনে। লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিত যোগ দিছিল লিখন বৰুৱাই। চিঠিত পৰিয়ালক ঘৰুৱা দায়িত্ব দি ভালেখিনি কথা উল্লেখ কৰা বুলি জানিব পৰা গৈছে। গলিকে বোপাই যেনেকৈ গৈছ তেনেকৈ যোৱা বাটে গুচিয়া দেই বোপাই, ভাইটিয়েও মোৰ মুখলৈ চোৱা বোপাই, মোক কি কৰি থৈ গৈছে বুঢ়ী মাক, তোৰ ওপৰতে মোৰ সকলো ভৰসা, আজি বেমাৰ বিঘিনি হ'লে পটকৈ মা বুলি লৈ যা, মোক কোনে নিব, ভাইটিয়ে অকলে কি কৰিব বোপাই, মোক কেলৈ বুকুতে কামুৰি থৈ গ'লা, তুমি আহা বোপাই, মই কি কৰিম কচোন তই, মই কি কৰিম তই নিজে চিন্তা কৰ, মোক খোৱা লোৱা চব তই যোগান কৰ, মোক কোনে কৰি দিব বোপাই, তই গুচি আহ, মই তুতি পাঠনা কৰিছোঁ বোপাই, মই গুচি আহ। তই তেওঁ নিজৰ পথ নিজে বাছি লৈছে, কোন পথে গৈছে
আমি নাজানো, কিন্তু এটাই কথা ঠিক, আমি পরিয়ালবর্গ আর আমি ভাইয়েক বা ককায়ে মাহর ফলপা আমি এটা আমার পরিয়ালবর্গর ফলপা এটাই কব বিচার, সি যতে আছে আমার মাজল ঘর লড়া ঘর উভতি আমি তাকে কামনা করো। যদি সংযুক্ত মুক্তি বাহিনী সচাকই তখেতে যোগদান করব গেছে, তখেতে আমি সংযুক্ত মুক্তি বাহিনী সেনাধ্যক্ষ পরেশ বাপতি আমি বিনম্র আহ্বান জানাব বিচার যে তখেত যে লিখন বড়া সচাকয়ে সংযুক্ত মুক্তি বাহিনী যোগদান করেছে কথাটো স্পষ্ট রূপত রাইজর আগত প্রকাশ করব কারণে আমি আহ্বান জানাইছো। ডিমাহাসার ডিবালং রেল স্টেশনত ঘটিল দুর্ঘটনা। ডিবালং স্টেশনত লাইনচ্যুত হয়ে পড়িল যাত্রীবাহী আগরতলা মুম্বাই লোকমান্য তিলক এক্সপ্রেস। ইঞ্জিন সহ মুঠ সাতটা দফা হয় লাইনচ্যুত, যদিও সৌভাগ্যবত রক্ষা পড়েছে যাত্রী প্রাণ। আহত হয়েছে এজন রেলযাত্রী আর সেই রেলযাত্রীগীক হাসপাতালত ভর্তি করা হয়েছে। আজি কাতি বিহু, সন্ধিয়াৰে পৰা চাকি তথা আকাশ পন্থীৰ পোহৰেৰে উজ্বলি উঠিল তুলসী তলৰ লগতে পথাৰ। শস্যৰ শ্ৰীবৃদ্ধি কামনাৰে ঘৰ তথা পথাৰত বন্তি জ্বলাইছে প্ৰতিজন অসমীয়াই। পথাৰত শস্য যাতে নদন বদন হৈ পৰে তাৰে কামনাৰে জ্বলাইছে আকাশ পন্থীও। তুলসীৰ তলে তলে মৃগ পহু চৰে, তাকে দেখি ৰামচন্দ্ৰই হৰধনু ধৰে। ৰাজ্যজুৰি পালন হেঁপাহৰ কাতি বিহু। আকাশ বন্তিৰ পোহৰৰে উজ্বলিল শস্যৰ পথাৰ। শস্যৰ শ্ৰীবৃদ্ধি কামনাৰে পথাৰত গাঁৱৰ ৰাইজে জ্বলালে বন্তি। তুলসীৰ তলত বন্তি জ্বলাই ৰাজ্যবাসীৰ লক্ষ্মীক আৰাধনা। তুলসীৰ তলে তলে মৃগ পহু চৰে, তাক দেখি ৰামচন্দ্ৰই হৰধনু ধৰে। আহিন আৰু কাতি মাহৰ সংক্ৰান্তিৰ দিনা পালন কৰা কাতি বিহুক লৈ ব্যস্ত হৈ পৰিছে প্ৰতিগৰাকী চহা অসমীয়া। মূৰৰ ঘাম মাটিত পেলাই হাড় ভঙা কষ্টৰে খেতিয়কসকলে পথাৰত ভূঁই ৰুই শেষ কৰাৰ সময়। প্ৰতিজন খেতিয়কৰ মনত থাকে অফুৰন্ত আশা, এদিন সোণগুটিৰে ভৰিব ভঁৰাল, অন্ত পৰিব আকালৰ দিন। অনাতনৰ মাজতো অতীজৰে পৰা কৃষিজীৱী গয়াই শস্যৰ সুৰক্ষাৰ লগতে সকলোৰে মংগলৰ অৰ্থে বিবিধ নিয়মেৰে পালন কৰি আহিছে কাতি বিহু। পথাৰৰ শস্য নষ্টকাৰী কীট পতংগৰো উপদ্ৰৱ নোহোৱা হ'বলৈ নেদেখাজনৰ ওচৰত চাকি জ্বলাই প্ৰাৰ্থনা কৰি আহিছে চহা ৰাইজে। এইবাৰো তাৰ ব্যতিক্ৰম নহয়, সেইবাবে কঙালী হলেও মুখত হাঁহিটি লৈ বিহু বলীয়া ৰাইজে কাতিৰ সংক্ৰান্তিৰ দিনা এনেদৰেই মুখৰ হৈ পৰে আনন্দ উলাহত। আমি পথাৰত চাকি জ্বলাবৰ কাৰণে দেখিছোঁ সকলো একেলগে নিজৰ পথাৰখন চাবৰ কাৰণে আহিছে। মানে কেনেকুৱা হৈছে ধানখিনিও চোৱা হ'ল, তিৰিটা মানুহে বোলে ধান চাব আহোঁ বুলি আহিব নাপায়, সেইকাৰণে এই চলতে আমি আহিছোঁ আজি। এয়া ঔটেঙাৰ খোলত চাকি দিবৰ কাৰণে আহিছোঁ, ঔটেঙাৰ খোলত দিয়ে আজি, যিহেতু সোণগুটি ধানখিনি যাতে ডাঙৰ ডাঙৰ হয়, ঔটেঙাৰ নিচিনা যাতে হয়। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। মাজুলীৰ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী আউনীআটী সত্ৰত পালন কৰা হৈছে কাতি বিহু।
সত্ৰখনে প্ৰতিষ্ঠাকালৰে পৰা একৈ চোৰা আকাশপন্থী প্ৰজ্বলন কৰি আহিছে। আকাশপন্থীৰ পোহৰে দুৰ্ভিক্ষ অসূয়া অপ্ৰীতি দূৰ কৰি শান্তি সমৃদ্ধিৰে এখন সমাজ প্ৰতিষ্ঠাৰ বাবে প্ৰাৰ্থনা কৰা হয়। প্ৰতি বছৰে সম্পূৰ্ণ কাতি মাহটো প্ৰজ্বলিত হৈ থাকে এই একৈশযোৰা বন্তি। একৈশযোৰা বন্তিৰে একৈশ পুৰুষক উদ্ধাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই গয়াই। ইয়াতে তুলসীক গোবিন্দ মহাপুৰ তুলসীৰ মাধ্যমেৰে উপাসনা কৰা হয়। তুলসীৰ দৰ্শনে পুণ্য স্পৰ্শনে পাপনাশনক, তুলসী চায়াং সৰ্বতীৰ্থানী তুলসী ভূ নমো নমো। তুলসীৰ দৰ্শনত পুণ্য হয় বুলি কোৱা হয়, তুলসীৰ স্পৰ্শত পাপনা কৰা হয় বুলি কোৱা হয়, তুলসীৰ চায়াং সকলো তীৰ্থৰ সমাহাৰ হয় বুলি কোৱা হয়। এনে পুণ্য স্থানত আপুনি যদি আহি ক্ষেত্ৰ পৰিভ্ৰমণ কৰিব পাৰে বা দৰ্শন কৰিব পাৰে, তেতিয়াহ'লে সমগ্ৰ তীৰ্থ ভ্ৰমণ কৰাৰ যিখিনি পুণ্যফল লাভ কৰা হয় বুলি কোৱা হয়। আৰু পদ্মপুৰাণত খুব সুন্দৰভাৱে উল্লেখ আছে যে উচ্চ আকাশত যদি আপুনি বৃত্তি প্ৰজ্বলন কৰিব পাৰে, তেতিয়াহ'লে আপোনাৰ মনৰ যিখন আকাশ খুব সুন্দৰ হৈ পৰে, মনৰ যিখিনি কলুষতা নাইকিয়া হয়, যাতে জ্ঞানৰ উদ্ভাসেৰে উদ্ভাসিত হৈ সমাজখন গতিশীল ৰূপত আগবঢ়াই নিবলৈ যত্নৱান হ'ব পাৰে। তাৰ কাৰণে আমি আউনীআটী সত্ৰয়ো গোবিন্দ মহাপুৰুষ শ্ৰীচৰণত প্ৰাৰ্থনা জনাইছোঁ, যাতে সমগ্ৰ মানৱ জাতি কল্যাণ হয়, গোটেৰাই যেন সকলোৰে চৰণত সকলোৰে শিৰত কৃপা বৰ্ষণ কৰে। বিহালীৰ হাতীবন্ধা গাঁৱত মন্ত্ৰী পীযুষ হাজৰিকাৰ কাতি বিহু পালন। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে বিশ্বনাথ জিলাৰ অন্তৰ্গত বিহালীতো কাতি বিহুৰ ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে। আজি বিহালীৰ হাতীবন্ধা গাঁৱৰ শতাধিক পুৰুষ মহিলা আই মাতৃৰ সৈতে পথাৰত বন্তি জ্বলাই অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকাই যাতে গেৰ মেলা ধাননিৰ দ্বাৰা কোনো ধৰণৰ বাধা বিঘিনি নোহোৱাকৈ আঘোণত সোণগুটি হৈ চপাব পৰা যায়, তাৰ বাবে মন্ত্ৰীগৰাকীয়ে ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনায়। ইফালে মন্ত্ৰীগৰাকীয়ে বিহালী বিধানসভা সমষ্টিত বিজেপিৰ জয় নিশ্চিত বুলি দাবী কৰে। কেৱল বিজয়ৰ ব্যৱধান বৃদ্ধিৰ বাবেহে চেষ্টা চলাই আছে বুলিও তেওঁ মন্তব্য কৰে। এই অনুষ্ঠানত মন্ত্ৰীজনক সংগ দিয়ে সাংসদ ৰঞ্জিত দত্ত আৰু বিহালীৰ উপ নিৰ্বাচনৰ বিজেপি দলৰ সম্ভাৱ্য প্ৰাৰ্থী দিগন্ত খাটোৱাৰী। আমাৰ প্ৰত্যেকজন ব্যক্তিলৈকে কাতি বিহু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অত্যন্ত সুখী হ'লোঁ এই স্থানতেই আমি পথাৰত বন্তি জ্বলাব পাৰিলোঁ, ৰাইজে আমাক নিমন্ত্ৰণ জনোৱাৰ বাবে ৰাইজৰ ওচৰত কৃতজ্ঞ হৈ ৰ'লোঁ, ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই অঞ্চলৰ খেতি পথাৰ নদন বদন হওক তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। কামিং আপ presented by Italian olive oil aru bhekhajor gunere samriddha jack olive oil body oil উচ্চতম ন্যায়ালয়ৰ পাঁচজনীয়া বিচাৰপীঠৰ ঐতিহাসিক ৰায়, বিদেশী চিনাক্তকৰণৰ ভিত্তিবৰ্ষ 1971, কাৰ কি প্ৰতিক্ৰিয়া, সবিশেষ পৰৱৰ্তী বাতৰি। কামিং আপ প্ৰেজেণ্টেড বাই ইটালিয়ান অলিভ অইল আৰু ভেষজৰ গুণেৰে সমৃদ্ধ জেক অলিভ অইল বডি অইল। ইয়াৰ লগে লগে ছুপাৰ প্ৰাইমৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ।